নন্দমতি ডাঙরিয়া আপন দিছিল ভাইয় আর বেহন আপনার একাউন্টত 15 লাখ টাকা দিন পাইলেন পালেন আপনাদের 15 পয়সা এতলকে পোয়া নাই বছর 2 কোটি কই চাকরি দিব পাইছেনে নাই পোয়া আমার অসম সরকারে কইছিল বছর 2 লাখ কই মই চাকরি দিম দিলেনে নাই দিয়া দিনে দিনে আরো নিবুন সমস্যাটো বাড়ি গৈ আছে একো দিব পারা নাই আরো প্রতিশ্রুতি দিছিল টুইন টাওয়ার ব্রহ্মপুত্রৰ পাৰে দি মানে হাইওয়ে এক্সপ্রেস আৰু কিমান যে ইহতৰ প্ৰতিশ্ৰুতি পালন কৰিলে জানো নাই কৰা ইহতৰ এটাই কাম ইহতৰ এটাই প্ৰতিশ্ৰুতি ইহতৰ ৰক্ষা কৰিছিল ৰক্ষা কৰি আছে যে হিন্দু মুছলমানৰ ভিতৰত যেটো ডিভাইড যেটো বিভাজন যেটো সম্পৰ্ক বহু সম্পৰ্ক এটা আছিল শংকৰাজনৰ হিচাপে শংকৰাজনৰ দেখ হিচাপে সেইটো নাই সেইটোৱে অকল নাইকিয়া কৰি দিলে গতিকে মই আপোনালোকক আৰু এটা কথা মই ক'ব বিচাৰিছো যোৱা বছৰত যেটো কা আন্দোলন হল বিদেশীক নাগৰিকত্ব দিয়াৰ কাৰণে স্বদেশীক গুলিয়াই হত্যা কৰি পেলালে এইটো আপোনালোকে সকলোৱে জানে গতিকে এই বিজেপি চৰকাৰে দুখীয়াৰ কাৰণে নহয় আজি অসম তথা ভাৰতবৰ্ষত যিমান সম্পদ আছিল এটা এটা কৈ আদৱানী আৰু আম্বানীৰ হাতত গদাই দি আছে এইবিলাক কি আমাৰ লগৰ চৰকাৰ নেকি আমাৰ চৰকাৰ নহয় দুখীয়াৰ চৰকাৰ নহয় এইটো পুঁজিপতিৰ চৰকাৰ গতিকে আমি সকলোৱে একত্ৰিত হৈ অসমখন বচাই বিজেপি অসম তথা ভাৰতবৰ্ষৰ পৰা চিৰবিদায় দি আমি অসমখন নতুনকৈ গঢ়ি উঠিম ধন্যবাদ জয় অসম।